তো হ্যালো বন্ধুসকল, মোৰ আন এটি ভিডিওলৈ পুনৰ স্বাগতম জনাইছোঁ। আৰু বৰ্তমান এতিয়া আছোঁ হাজোত। যি হাজোৰ পৰা যাবলৈ ওলাইছোঁ আমি নলবাৰীলৈ, নলবাৰী মৰুৱাত যামগৈ এতিয়া। তো আজি তাত মৰুৱাত শ্ৰীমন্ত শংকৰদেৱৰ উৎসৱ হৈ আছে, কিয়নো গুৰু জয়ন্তী হিচাপে তাত উৎসৱ হৈ আছে। তো উৎসৱৰ কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাম, লগতে আপোনালোকে চাই থাকিব। তাত গৈ সঁচাকৈ বহুত ভালেই লাগিব। আৰু ইয়াৰ পৰা প্ৰায় 30 কিলোমিটাৰমান হ'ব, তালৈকে গৈ আছোঁ। তালৈ গৈ আপোনালোকক সকলো পৰিৱেশ দেখাই আছোঁ। তো এটা বাইকত উঠিলোঁ, আমি নলবাৰীলৈ গৈ আছোঁ। আন্ধাৰ পাই গ'লো এতিয়া নলবাৰী মৰুৱা। নামঘৰৰ কিছু পৰিৱেশ দেখিছোঁ, প্ৰথমে ভিতৰৰ পৰা সেৱা কৰি আহোঁ। এয়া চাৰিওফালৰ পৰিৱেশ, এয়া আমাৰ টিকলা, এয়া ধুলো, ধুলো আহিছে আমাৰ লগত। ভাল লাগিছে নাই, ভাল লাগিছে ন, আহি ভাল লাগিছে ন। আপোনালোকক চাৰিওফালৰ সম্পূৰ্ণ পৰিৱেশ দেখাই আছোঁ।
তো এনেকৈ নাম চাওঁতে চাওঁতে কিমান সময় হ'ল কি হ'ল একো গমেই পোৱা নাই, বহুত ৰাতি হৈ গ'ল, এতিয়া মাছ গোচা হৈ গ'ল। তো ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, ধন্যবাদ।